কাৰোবাৰ যদি গুড মৰ্ণিং দিয়াৰ অভ্যাস আছে, বাদ দিয়ক এপ্ৰিলৰ পৰা এই অভ্যাস। গুড মৰ্ণিং মেছেজতো এইবাৰ GST, 18% GST লাগিব এই মেছেজত। দিনটো কাৰোবাৰ ভাল যাওক বুলি ভুলতেও মোবাইলত মেছেজ দি দিব। মোদী চৰকাৰে গুড মৰ্ণিং মেছেজত GST লগাবলৈ সাজু হৈছে। হোৱাটছএপ বা অন্য মোবাইলৰ যোগেদি গুড মৰ্ণিং মেছেজ প্ৰেৰণ কৰিলে জেপৰ পৰা ভৰিব লাগিব অতিৰিক্ত ধন। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো প্ৰচাৰ হৈছে এই খবৰ। দেশৰ কোটি কোটি মানুহে প্ৰেৰণ কৰি গুড মৰ্ণিং মেছেজ। চৰকাৰে এই মেছেজবোৰ হ্ৰাস কৰাৰ উদ্দেশ্যে লৈছে এই পদক্ষেপ। প্ৰতিদিনাই কোটি কোটি লোকে আত্মীয় বা বন্ধুবৰ্গলৈ আদান প্ৰদান কৰে গুড মৰ্ণিং মেছেজ, যাৰ ফলত পুৱাৰ ভাগত ইণ্টাৰনেট স্পীড হ্ৰাস পায়। এক বিশ্লেষণত পোহৰ লৈ আহিছে এই তথ্য। সেই মেছেজৰ সংখ্যা হ্ৰাস কৰি পুৱা ভাগত যাতে ইণ্টাৰনেটৰ স্পীড বঢ়াব পাৰি, তাৰ বাবে এনে পদক্ষেপ লোৱা বুলি চৰকাৰী সূত্ৰত প্ৰকাশ পাইছে। পিছে চৰকাৰৰ এই তুগলগী কাণ্ডই চকু কপালত তুলিছে দেশবাসীৰ। গুড মৰ্ণিং মেছেজতো GST লগাই মোদী চৰকাৰে কৰিব বিচাৰিছে কি বুলি প্ৰশ্ন উত্থাপিত হৈছে। নেশ্যনেল ডেস্ক, আসাম টকছ।